এই ফালে দেৰিয়ে হৈছে 6 বাজিবৰে হল যাৰ বাবে আজি ভিডিওটো মই এণ্ড্ৰয়ে আৰম্ভ কৰিছো তো নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে এতিয়া মই গৈ আছো দেতাৰ লগত বাছত উঠিবলৈ অকণমান মই আগবাঢ়ি যাব লাগিব যিহেতু ৰাতিপুৱাই ওলালোৱে ভাবিলোঁ সেইকাৰণে যে ভিডিঅ'টো আৰম্ভ কৰিয়ে দিওঁ বাটত কি পাৰোঁ কি নোৱাৰোঁ আপোনালোক দেখাই যাম তেন্তে বলক আপোনালোকেও মোৰ লগত আৰু বাটত গৈ গৈ আমি কথা পাতি আছোঁ আপোনালোকৰ হয়তো বহুতেই ধৰিব পাৰিছে থাম্বনেইলছ দেখি যে মই ক'লৈ গৈ আছোঁ যি কি নহওক বাৰু কিয় গৈ আছোঁ আপোনালোকক মই বাটত জনাই আছোঁ যদি মোৰ গাইড উঠিবলৈ দেৰি হৈছে তেন্তে ব'লক জলদি জলদি যাওঁ আৰু গাইড উঠি আপোনালোকৰ কথা পাতি আছোঁ এইফালে পাই গ'লোহি মই বাছত উঠিব লগা জেগাডোখৰ আৰু অকণমান পিছতে বাছো পাই গ'লি আৰু ইয়াত আমি বাছত অকলে গৈ আছোঁ মানে এতিয়া কোনো নাই উঠিব আৰু অকণমান দেৰিকৈ আপোনালোকে দেখি থাকিব লাহে লাহে যদিহে ভিডিঅ' কৰোঁ আৰু এইফালে সোণপুৰৰ পৰা মানুহ উঠি গ'লে ষ্টাৰ্ট দিলে আৰু তেনেকৈ বাৰু ভিডিঅ' কৰিব নহ'ল আৰু এইফালে এজনে পইচা হিচাপ কৰাত লাগি আছে তেওঁলোকে পইচা মিলাই আছে আৰু পিছফালে সকলোৱে ফূৰ্তি কৰি আছে ইমানে বাৰু আপোনালোকে হৈছে চাগে এতিয়া মই ক'লৈ গৈ আছোঁ নহয় ৰ'ব কৈ দিছোঁ বেছি দেৰি নৰখাওঁ বাৰু আৰু মই গৈ আছোঁ ফালে কাকচাং গৈ আছোঁ এয়া হৈছে নাজিৰাৰ জেন বিৰ ষ্টুডেণ্ট মই তাহাঁতৰ লগতে গৈছিলোঁ তাত মানে মোৰ নিচা ছোৱালীজনী পঢ়ে এইবাৰ ক্লাছ টুৱেলভত তাহাঁতখিনি মানে এবাৰ যিহেতু লাষ্ট সেইটো কাৰণে তালৈ গৈছিলে এইবাৰ তাহাঁতৰ গৰম বন্ধ দি আছে সেইটো কাৰণে তেনেকৈ টিচাৰ যোৱা নাই বাৰু এজন টিচাৰ গৈছে আৰু বেলেগ গাৰ্জেন নাই কাৰণে বাইক হিচাপে মই গৈছোঁ মানে তাইৰ লগত আৰু ইয়াত পুৰা গাইড গান বজাই গৈছিলে কাৰণে মিউট কৰি দিছোঁ নহ'লে কপিৰাইট লাগি যাব পাৰে আৰু এইফালে মই বেমাৰীৰ ওপৰতে ওলাইছোঁ বেমাৰ মানে কি চৰ্দি লাগি আছে অলপ সেইকাৰণে ডিঙিত কাপখন মাৰি থৈছোঁ আৰু কিছুমান বহুত খুলাচিল হৈ আছে সেইকাৰণে মই কোৱা কথাখিনি আপোনালোকে শুনা পোৱা নাই সেইবাবে ভইচ অভাৰে কৰি দিছোঁ তেন্তে গৈ থাকোঁ বলক আৰু আগলৈও আপোনালোকক দেখাই যাম কি কি দেখা পাওঁ কি কি কৰোঁ আমি এইফালে গাড়ীতে ব্ৰেকফাষ্টটো কৰি লৈছোঁ এতিয়া পাই গ'লোহি লুমনিগড় ধাবা য'ত আমাৰ খানাটো মানে ৰেডি কৰিবলৈ অৰ্ডাৰ দি থৈ যোৱা হৈছে নহ'লে আকৌ ঘূৰিতে দেৰি হ'ব পাৰে যে আৰু এইবাৰহে মেইন ৰাস্তাত সোমাইছোঁহি মানে কাকচাং যোৱা ৰাস্তাত চাওকচোন ইয়াৰ ভিউটো ইমান ধুনীয়া লাগিছে চাৰিওফালে একদম পাহাৰ গছ গছনি সেউজীয়া ইমান ধুনীয়া লাগিছে পৰিৱেশ আপোনালোকে নিশ্চয় ইয়ালৈ এবাৰ আহিব যিসকলে অহা নাই হয়তো বহুত সংখ্যকে আহিছে ইয়ালৈ
ফাইনালি আমি আহি এইফালে বাছৰ পৰা নামিছোঁ আৰু বাছৰ পৰা নামিও শুনিছোঁ আৰু কেইকিলোমিটাৰমান আমি খোজকাঢ়িবলৈ যাব লাগিব মানে আমি যিডোখৰ জেগা চাবলৈ আহিছোঁ সেইডোখৰ জেগালৈ নেবলক গৈ থাকোঁ খোজকাঢ়ি কিমান দূৰ খোজকাঢ়িব লাগে খোজকাঢ়ি আহি আহিও আকৌ এইফালে বগাবলগীয়া হৈছে চিৰি যিটো একদম ভাগৰাই গৈছে আৰু অৱস্থা বেয়া হৈ গৈছে গৈছে ইমান ওপৰত কেনেকৈনো আহিছোঁ আৰু যেনে তেনে অৱস্থা একদম বেয়া হৈ গৈছে আগফালে কিছুমান গ'লে আৰু পিছফালে আহি আছে কেইজনমান ফুবলক অৱস্থা এনেকৈ আপোনালোকে দেখাই থাকোঁ আৰু অ' একদম ফাইনেলি পাই গ'লোহি আৰু এইফালে জেগা দেখিছেনে ইমান ধুনীয়া লাগিছে ওপৰৰ পৰা আকৌ এইফালে তললৈ নামি গৈছোঁ এতিয়া আপোনালোকে বাই ওচৰত পাৰিলে দেখাম বাৰু বোলে একদম ওচৰলৈ গৈ আছোঁ এইফালে আপোনালোকে পানী পৰি থকা আৱাজবোৰ শুনিছে চাগে এনেদৰে গোটেই চৰাই চিৰিকটি মাত আৰু পানী পৰা শব্দ ইমান ধুনীয়াকৈ প্ৰাকৃতিক শব্দসমূহ নাহে কোনো ঠাইত আপোনালোকে নিশ্চয় এবাৰ এবাৰ ইয়ালৈ আহিব আহি বহুত ভাল লাগিব মই ভাবোঁ মোৰ কিন্তু বহুত ভাল লাগিলে ইয়ালৈ গৈ এইফালে ময়ো অলপ গৈ চাওঁ বোলো ওচৰলৈ ঘূৰি আহি পাই গ'লোঁ সেয়া পুনৰ নুমলীগড় ধাবা আৰু আমি ভাত খাবলৈ লৈছোঁ আৰু এতিয়া আৰু এইখন নৰ্মেল চালিকীখনে বাৰু মাছ মাংস ইয়াৰ লগত আছিলে সেইখিনি পিছত দিছে আৰু ধাবাত খাই মেলি আমাৰ পুনৰ ঘৰমুৱা যাত্ৰা আৰম্ভ হৈ গ'ল প্ৰায় আমি 5:30 নে 5 বজাত নুমলীগড় ধাবাৰ পৰা ওলাই দিছোঁ আৰু ঘৰলৈ আহি আছোঁ সঁচাকৈ আজিৰ ট্ৰিপটো মোৰ বহুত ভাল লাগিলে জেএনবিৰ ভাইটি ভণ্টিহঁতৰ লগত আৰু তাহাঁতিও আজি বহুত ফূৰ্তি কৰিলে আৰু পিছফালে চবেই শুই আহিছে যিহেতু ইমান দূৰ মানে খোজকাঢ়ি আকৌ তাৰপিছতে ভাতটো খাই দিয়া হ'ল ন ভাগৰ লাগিছে আৰু তাহাঁতে যেতিয়া পিছফালে একদম ফূৰ্তি কৰি নাচি আছিলে মোৰো ইমান নাচিব মন গৈছিলে একদম মোৰো আগৰ দিনবিলাকৰ মনত পৰি গৈছিলে আৰু পাবলৈ হৈছিলেহে দেৰগাঁও আমাৰ ফুটিলে আমাৰ গাড়ী চকা আৰু এইফালে গাড়ী ৰখাই তেওঁলোকে গাড়ী চকা চেঞ্জ কৰি আছে
যেহেতু মই তাহাঁতক প্ৰথমবাৰ লগ পাইছোঁ ন সেইটো কাৰণে মানে কি হয় তাহাঁতৰ আগত মানে তেনেকৈ কথা কৈ থাকিবলৈ লাজ লাগে সেইটো কাৰণে মানে মই ভচভাৱে কৈ দিছোঁ আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আপোনালোকে ভিডিঅ' চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু থেংক ইউ ছ' মাছকে এনেকুৱা এটা মানে ট্ৰিপ দিয়াৰ কাৰণে যাৰ কাৰণে মই আগৰ দিনবিলাকো ঘূৰাই পোৱা যেন লাগিল আৰু স্মৃতি হিচাপে মই আজিৰ দিনটোৰ বিশেষ এনেদৰে ভিডিঅ' কৰি ৰাখিলোঁ আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব